Guys, welcome back to my YouTube channel PD Vlog. আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ YouTube চেনেল। তেনেহ'লে ভিডিঅ'টো একেলগে চাই থাকক গাইছ। আৰু যিহেতুকে আপোনালোকে মাতটো শুনি কিনে গমেই পাইছে চাগে অলপ বেমাৰ হৈ আছে। পৰহিবাৰে মানে অলপ জ্বৰ কাহ হৈ আছে। এতিয়াও ইমান ভাল হোৱা নাই, তথাপিও টেবলেট এটা খাই লৈছোঁ, অলপমান ঠিক হৈছে। আৰু এতিয়া ওলাই যাওঁ, বেছি দূৰ নাযাওঁ, ওচৰতে যাম। আৰু খালি আপোনালোকে ভিডিঅ'টো একেলগে চাই থাকক গাইছ, চাই থাকক। সেই গাইছ, এতিয়া বাপলো লগ কৰি ল'লোঁ আৰু এতিয়া যাই আছোঁ। এইটো মানে কাহ হৈ আছে তাই কাৰণে আৰু এতিয়া যাই আছোঁ পাছোঁ আৰু মই ৱাটাৰফলত। কিন্তু মই গা ধুব কাটি আহিছোঁ আৰু গাইছ, আমি এতিয়া গৈ আছোঁ গাৰোঘুলি ৱাটাৰফল। মানে এনেই অলপমান ঘূৰি আহোঁ আৰু যিহেতুকে ইমান গৰম গাইছ। এতিয়া ৱাটাৰফল পামেই আৰু অলপমান দূৰ আছে, মানে পামেই আৰু ৰাস্তাটো একবাৰ চাই লওক আপোনালোকে। ৰাস্তা চাওক গাইছ, ৰাস্তা চাওক, ৰাস্তা এই জং পাই ন আগত লৈ যাওঁ, ধতান হ'ব লৈ যাওঁ আৰু চাওক গাইছ, ফুৰিব পাৰে। আৰু গাইছ, এতিয়া গাৰোঘুলি ৱাটাৰফল আহি পালোঁ। যিহেতুকে বহুত বছৰ অহা নাছিলোঁ আৰু ইয়াতে ভিডিঅ' বনোৱা নাছিলোঁ। আগতে আহিছিলোঁ বাৰু 2 বছৰমান বা 1 বছৰমান আগত আহিছিলোঁ, কিন্তু আগতে ইয়াতে পাৰ্কিং ফিজ লোৱা নাছিলে। আৰু আজিকালি নতুনকৈ নিয়ম এটা হৈছে কি ইয়াতে পাৰ্কিং ফিজ লৈছে। পাৰ্কিং ফিজটো কিহৰ কাৰণে লোৱা হৈছে সেইখিনি কৈ আছোঁ। মানে লোৱা হৈছে কি ইয়াতে জংঘল যিহেতুকে বহুত হয় ন, সেইকাৰণে চাফ চিকুণৰ নামত আৰু বহুতে মদ চদ খাই প্লাষ্টিক পেলায়, সেইগিলাই চাফ চিকুণৰ নামত মাত্ৰ 20 টকাকৈ লোৱা হৈছে। ঠিকে আছে, একো নাই, চাফ চিকুণৰ নামত 20 টকাকৈ লৈছে, একো নাই বাৰু। আৰু পিকনিক খাবৰ কাৰণে বেষ্ট প্লেচ হয়, আপোনালোকে আহিব পাৰে গাৰোঘুলি ৱাটাৰফল। বেষ্ট প্লেচ আৰু পিকনিক খাবৰ কাৰণে। নেক্সট বছৰ আমি ইয়াতে আহিম চাগে। আৰু সেইটো গাইছ, ৱাটাৰফলটো অলপ জুম কৰি দিছোঁ, চাই লওক। এইটো ৱাটাৰফল, চবে গা ধুই আছে আৰু এতিয়া পাপলুও যাই আছে গা ধুবলৈ। মইহে যাব নাপাওঁ, দুখ লাগিছে গাইছ, যিহেতুকে জ্বৰ হৈ আছে, উপায় নাই দে আৰু গাইছ, পিছত গা ধুব লাগিব। ময়ো গা ধুই আছে আৰু বোলে। আৰু গাইছ, বেছি ৱাটাৰফলৰ ভিডিঅ' বনোৱা নাই, বহুতে গা ধুই আছে, ভাল নালাগে ন এনেকৈ ভিডিঅ' বনাব। সেইকাৰণে এতিয়া অলপ আগত যাই আছোঁ। আগতো এনেই নিজৰা চিষ্টেম আছে আৰু আগত যাই আছোঁ। এতিয়া আপোনালোকে খালি চাই থাকক। আৰু চাওক গাইছ, নিজৰাটো চাওক কি ধুনীয়া। আৰু গাইছ, অলপমান চাই লওক জেগাখিনি কি ধুনীয়া পিকনিক খাবৰ কাৰণে। আৰু গাইছ, এই কামটো আপোনালোকে কৰিব নালাগে। ইমান মদ চদ খাই আপোনালোকে বটল চটল লৈ যাওক, এনেকুৱা পেলাই ইমান ধুনীয়া প্লেচ এটা বেয়া কৰিব নালাগে। যিহেতুকে এতিয়া দাদাহঁতে চাফা কৰি আছে, সেইকাৰণেহে এতিয়া চাফ চিকুণ হৈছে, নহ'লেতো বহুত লেতেৰা হৈ থাকে, ভাল নালাগে। এতিয়া এই ৰাস্তাটো উঠাহে কথা আৰু মোৰ স্কুটিখন বা উঠে কি নুঠে। গাইছ, লৈ যাই আছোঁ ভগৱানৰ নাম লৈ কেনে। উঠব না গাড়ীখন, হিলি যায় দেখোন। যাব গেল দে গাইছ, কিবাকৈ উঠলোঁ দে ওপৰত দে। আৰু গাইছ, এতিয়া গাৰোঘুলিৰ পৰা ওলাই আহিলোঁ আৰু এতিয়া ডাইৰেক্ট ঘৰত যাওঁ। আৰু বেছি দীঘলীয়া নকৰোঁ ব্লগটো, আৰু নৰ্মেল ভিডিঅ' এটা দিবলৈ ট্ৰাই কৰিলোঁ। আৰু যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু ছাবস্ক্ৰাইবটো কৰি দিব গাইছ। এই বেমাৰৰ মাজতে এটা ব্লগ দিবলৈ ট্ৰাই কৰিলোঁ। তেনেহ'লে বাই বাই গাইছ, বাই বাই।